নমস্কাৰ, সুপ্ৰভাত। আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট। গুড মৰ্ণিং 18। মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমে জনাইছোঁ এটা ব্ৰেকিং নিউজ। মহানগৰীত আলফা স্বাধীনৰ বিৰুদ্ধে অভিযান। জালুকবাৰী আৰক্ষীৰ জালত সন্দেহজনক আলফা স্বাধীনৰ কেডাৰ। বশিষ্ঠৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পৱন দৰ্জী নামৰ এজন যুৱকক। পৱন দৰ্জীৰ স্বীকাৰোক্তিত আন এজনক গ্ৰেপ্তাৰ। জালুকবাৰী আৰক্ষীৰ জালত আন এজন আলফা স্বাধীনৰ লিংকমেন। জালুকবাৰীৰ DCP কাৰ্যালয়ত বৰ্তমান জেৰা চলোৱা হৈছে ধৃত লিংকমেনজনক। পুনৰ জনাইছোঁ, মহানগৰীত আলফা স্বাধীনৰ বিৰুদ্ধে ব্যাপক অভিযান চলোৱা হৈছে। জালুকবাৰী আৰক্ষীৰ জালত পৰিছে সন্দেহজনক আলফা স্বাধীনৰ কেডাৰ। বশিষ্ঠৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পৱন দৰ্জী নামৰ এজন যুৱকক। পৱন দৰ্জীৰ স্বীকাৰোক্তিত আন এজনক গ্ৰেপ্তাৰ কৰা হৈছে। জালুকবাৰী আৰক্ষীৰ জালত পৰিছে আন এজন আলফা স্বাধীনৰ লিংকমেন। জালুকবাৰীৰ DCP কাৰ্যালয়ত জেৰা চলাই থকা হৈছে ধৃত লিংকমেনজনক। আৰু ইফালে দুপৰ নিশালৈকে অভিযান চলায়ো গুৱাহাটী চিটি চেণ্টাৰত বোমাৰ সন্ধান লাভ নকৰিলে মহানগৰ আৰক্ষীয়ে। সেনা SSBয়ে ব্যাপক অভিযান চলালে। সোমবাৰে বিয়লি এটা ভাবুকি ভৰা ইমেইলক লৈ চিটি চেণ্টাৰত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়। কাৰিকৰী বিজুতি বুলি কৈ চিটি চেণ্টাৰৰ সকলো দোকান পোহাৰ বন্ধ কৰি ব্যৱসায়ী গ্ৰাহকক উলিয়াই দিয়া হয়। ইয়াৰ পিছতে মহানগৰ আৰক্ষীয়ে বিচাৰ খোচাৰ কৰি বোমাৰ সন্ধান নাপালে। ইয়াৰ পিছতে চিটি চেণ্টাৰত সেনা আৰু SSBয়েও দুপৰ নিশালৈকে স্নিফাৰ ডগ, ঝামাৰ বাহন লৈ অভিযান চলাই বোমাৰ কোনো সন্ধান উলিয়াবলৈ সক্ষম নহ'ল। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ লগতে বোম স্কোৱাডৰ দুটা দলেও চলাইছিল অভিযান। চিটি চেণ্টাৰৰ ভিতৰভাগৰ লগতে বাহিৰৰ ভিন্ন স্থানতো বোমাৰ সন্ধানত চলিছিল তন্ন তন্ন তালাচী। অৱশ্যে আজিৰে পৰা পুনৰ গ্ৰাহকৰ বাবে খোলা হ'ব চিটি চেণ্টাৰ মল। উল্লেখযোগ্য যে গুৱাহাটীৰ আন কেইবাটাও শ্বপিং মললৈ আহিছিল এই ভুৱা ইমেইল। দেশৰ 50ৰো অধিক শ্বপিং মললৈ গৈছিল ভুৱা মেইল। চেন্নাইৰ এখন শ্বপিং মললৈও আহিছিল এই মেইল। এটা মেইল আহিছিলে য'ত বিভিন্ন স্থানৰ লগতে আমাৰ গুৱাহাটীৰ চিটি চেণ্টাৰ মলতো এটা বোমা থকা বুলি এটা খবৰ পোৱা গৈছিলে। সেইটো মেইলৰ যোগে। সেইটোৰ ভিত্তিতে আমাৰ চাৰ্চ কৰিলে SSB, CRP, অসম পুলিচ ইত্যাদি কৰি, আৰু দেখা গ'ল যে একো তেনেকুৱা নাই আৰু ৰাইজ পেনিক হোৱাৰ কোনো কাৰণ নাই। খুলিব পাৰিব। আমাৰ পাৰ্টিয়ে তথাপি চাৰ্চ কৰি আছে, কিন্তু কথাটো খবৰটো ভিত্তিহীন। গোটেই মলটোৱে চাই থকা চোৱা হৈছে, আকৌ এবাৰ চাই থকা হৈছে। আৰু চিটি চেণ্টাৰ কাণ্ডৰ পাছতে এনেদৰে সষ্টম হৈছে মহানগৰ আৰক্ষী। মহানগৰীৰ প্ৰান্তে প্ৰান্তে আৰক্ষীয়ে তালাচী অভিযান চলাইছে। মহানগৰীৰ বিভিন্ন স্থানত নিষিদ্ধ তালাচী অভিযান। কমাৰ্চ কলেজৰ সন্মুখতো চানমাৰী আৰক্ষীয়ে প্ৰতিখন বাহনত তন্ন তন্নকৈ পৰীক্ষা কৰা পৰিলক্ষিত হ'ল। আৰু চিটি চেণ্টাৰত তীব্ৰ আতংকই বিৰাজ কৰা পৰিলক্ষিত হ'ল, যি নেকি যথেষ্ট সংখ্যক গ্ৰাহকেৰে গিজ গিজাই থকা এটা শ্বপিং মল। আৰু এই শ্বপিং মলত বোমা থকাৰ খবৰ লাভ কৰাৰ লগে লগে এক আতংকময় পৰিস্থিতিয়ে বিৰাজ কৰে। যদিওবা কাৰিকৰী বিজুতি বুলি কৈ গ্ৰাহক আৰু ব্যৱসায়ীসকলক উলিয়াই দিয়া হয়। আৰু দুপৰ নিশালৈকে আৰক্ষী, সেনা, SSBয়ে অভিযান চলায়ো কোনো ধৰণৰ বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল। হুৱা দুৱাময় এটা পৰিৱেশে বিৰাজ কৰিলে চিটি চেণ্টাৰত। এয়া প্ৰাণৰ মমতাত গ্ৰাহকসকলে দৌৰা দৌৰিকৈ পলায়ন কৰা পৰিলক্ষিত হ'ল। কালি বিয়লি প্ৰায় চাৰিমান বজাৰ ঘটনা আছিল এয়া। 4মান বজাত এনেদৰে গ্ৰাহকসকলক উলিয়াই পঠোৱা হ'ল। প্ৰতিজন ব্যৱসায়ীক উলিয়াই পঠাই প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠানত, প্ৰতিখন দোকানত তন্ন তন্নকৈ তালাচী চলোৱা হ'ল। আমি দেখুৱাইছোঁ সেই দৃশ্য, গিজ গিজাই থকা গ্ৰাহকেৰে এটা শ্বপিং মল চিটি চেণ্টাৰ। আৰু এই চিটি চেণ্টাৰৰ গ্ৰাহকসকলক এনেদৰে উলিয়াই দিয়াত এক হাহাকাৰময় পৰিস্থিতিয়ে বিৰাজ কৰা পৰিলক্ষিত হ'ল। কাৰিকৰী বিজুতিৰ বাবে গ্ৰাহকসকলক উলিয়াই দিয়া বুলি প্ৰথমে কোৱা হ'ল, কিন্তু তাত বোমাতংক এটা ইমেইল আহিছিল। চিটি চেণ্টাৰত বোমা সংস্থাপন কৰা তথ্য লাভ কৰিছিল মহানগৰ আৰক্ষীয়ে। আৰু তাৰ পিছত এনেকুৱা এটা পৰিৱেশে বিৰাজ কৰিলে চিটি চেণ্টাৰত। এক কথাত যোৱা 15 আগষ্টৰ পৰা যেন আৰক্ষীৰ থৰকাচুটি হেৰাইছে। এয়া নিশাৰ ভাগৰ দৃশ্য আমি দেখুৱাইছোঁ। বম স্কোৱাডৰ দল লৈ, ডগ স্কোৱাডৰ দল লৈ আৰক্ষীয়ে চলাইছে নিষিদ্ধ তালাচী অভিযান। কিন্তু দুপৰ নিশালৈকে চলোৱা এই অভিযানতো কোনো ধৰণৰ সন্দেহজনক সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল সেনা আৰক্ষীয়ে। ডগ স্কোৱাড, বম স্কোৱাড, জামাৰ বাহনসহ আৰক্ষী, সেনা, SSBয়ে চলাইছিল অভিযান। ইয়াত জামাৰ বাহন আমি দেখুৱাইছোঁ। জামাৰ বাহনত সহায়ত অভিযান চলালে চিটি চেণ্টাৰৰ বিভিন্ন প্ৰান্তত। কেৱল ভিতৰভাগতে নহয়, বাহিৰৰো বিভিন্ন স্থানত তন্ন তন্নকৈ অভিযান চলোৱা হ'ল। অতীত সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। অসীম, এক কথাত থৰকাচুটি হেৰাইছে আৰক্ষীৰ। এতিয়া যোৱা 15 আগষ্টৰ পৰা ৰাজ্যৰ 25টাকৈ স্থানত বোমা সংস্থাপন কৰাৰ তথ্য প্ৰদান কৰিছিল আলফা স্বাধীনে, আৰু তাৰ পিছত এটা ইমেইল মহানগৰীৰ সদাব্যস্ত যিটো শ্বপিং মল চিটি চেণ্টাৰ, তাত বোমা থকাৰ তথ্য লাভ কৰা হ'ল, আৰু তাৰ পিছত দুপৰ নিশালৈকে যেন মূৰৰ কামোৰণি হ'ল মহানগৰ আৰক্ষীৰ। কি তথ্য আছে শেহতীয়াকৈ? সাউথ জোনটো কালি যিটো ঘটনা সংঘটিত হ'ল, সঁচাকৈয়ে অসম আৰক্ষী বা বিশেষকৈ মহানগৰ আৰক্ষীৰ বাবে খুবেই এটা লাজৰ বিষয়। কাৰণ হঠাৎ অহা এটা ইমেইলৰ খবৰে বা হঠাৎ অহা এটা ইমেইলে নিমিষতেই মহানগৰ আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিল। আৰু চিটি চেণ্টাৰত যি পৰিৱেশৰ সূচনা হ'ল, সেই পৰিৱেশ সকলোৱে দেখিছে, সকলোৱে জানিছে। কিন্তু এই মুহূৰ্তত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক জনাব বিচাৰিছোঁ যে আজিৰ দিনটোত পূৰ্বৰ দৰেই চিটি চেণ্টাৰ খোলা থাকিব গ্ৰাহকসকলৰ বাবে। যিহেতু কালিৰ বিয়লিৰ ভাগত বা সন্ধিয়াৰ ভাগলৈ DCP মৃণাল ডেকাই মন্তব্য কৰিছিল যে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া কাৰণ নাই, আৰু আজিৰ দিনটোৰ পৰা বা শীঘ্ৰেই চিটি চেণ্টাৰ গ্ৰাহকসকলৰ বাবে খুলি দিয়া হ'ব বুলিও তেওঁ মন্তব্য কৰিছিল। আৰু সেই অনুসৰি আজিৰ হয়তো আৰু এঘণ্টা পিছৰ পৰা বা এঘণ্টা বা ডেৰ ঘণ্টা সময়ৰ পিছৰ পৰা পুনৰ গ্ৰাহকৰ বাবে মুকলি কৰি দিয়া হ'ব চিটি চেণ্টাৰ। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে জয়ন্ত, 14 আগষ্টৰ পিছৰ পৰা বা 15 আগষ্টৰ দিনটোৰ পৰা মহানগৰ আৰক্ষী বা অসম আৰক্ষীৰ বাবে যেনেদৰে এক পৰিৱেশ সৃষ্টি হৈছে বা যেনেদৰে মূৰৰ কামোৰণি সৃষ্টি হৈছে, তাত কিন্তু ওলাই পৰিছে অসম আৰক্ষী। আৰু অসম আৰক্ষীৰ যি চোৰাংচোৱা থাকে, সেই চোৰাংচোৱাৰ যি টোপোলা স্বৰূপ, সেই স্বৰূপ কিন্তু এই মুহূৰ্তত প্ৰকাশ পাইছে। সেয়া যি সংগঠনে নকওক, আলফা স্বাধীনে কৰক বা আন কোনো সংগঠনে যি নকৰক কিয়, কিন্তু চোৰাংচোৱাৰ হাতত যে কোনো তথ্য নাথাকে বা চোৰাংচোৱাৰ হাতত যে বিশেষ তথ্য লাভ নকৰে চোৰাংচোৱাই, সেই কথা কিন্তু ইতিমধ্যে জল জল পটপটকৈ ওলাই পৰিছে। আৰু কালিৰ দিনটোত যি ঘটনা সংঘটিত হ'ল, হঠাৎ সদাব্যস্ত এই যি GS ৰোডৰ চিটি চেণ্টাৰ, এই চিটি চেণ্টাৰত যি পৰিৱেশৰ সূচনা হ'ল, সেই পৰিৱেশ সূচনা হোৱাৰ পিছতে কিন্তু সাধাৰণ লোকসকলে, সচেতন লোকসকলে প্ৰশ্ন কৰিছে অসম আৰক্ষীলৈ বা মুখ্যমন্ত্ৰীগৰাকীলৈ প্ৰশ্ন কৰিছে। যিহেতু মুখ্যমন্ত্ৰীগৰাকীৰ হাততে গৃহ বিভাগ আছে, গতিকে তেওঁলোকে প্ৰশ্ন কৰিছে যে যদিহে অসম আৰক্ষী স্মাৰ্ট আৰক্ষী হয়, তেন্তে স্মাৰ্ট আৰক্ষীৰ হাতত কোনো ধৰণৰ তথ্য কিয় নাথাকে, পূৰ্বৰ পৰা কোনো ধৰণৰ তথ্য কিয় নাথাকে। আৰু KNR নামৰ যিটো সংগঠনে মেইল কৰিছিল, সেই সংগঠনটো প্ৰকৃততে ভুৱা নে সেই সংগঠনটোৱে প্ৰকৃততে এনে কোনো কাম কৰিব পাৰে বা নোৱাৰে, তাৰ কোনো কিন্তু তথ্য নাছিল অসম আৰক্ষীৰ হাতত। যাৰ ফলত এই যি চিটি চেণ্টাৰ, মোৰ পিছফালে থকা এই চিটি চেণ্টাৰতে কালিৰ দিনটোত সেই ঘটনা সংঘটিত হৈছিল বিয়লিৰ ভাগত। আৰু এই মুহূৰ্তত আজিও অভিযান চলোৱা হৈছে নেকি বা আজিও অভিযান চলোৱাৰ কিবা সম্ভাৱনা আছে নেকি? জয়ন্ত চাওক, ইতিমধ্যে মই DCP মৃণাল ডেকাৰ সৈতে পোৱাৰ ভাগতে মই কথা পাতিছোঁ, আৰু তেওঁ স্পষ্টভাৱে জনাইছে কোনো ধৰণৰ চিন্তা কৰিব লগা কাৰণ নাই। আজিৰ দিনটোত বিশেষকৈ কোনো ধৰণৰ তেনেকুৱা অভিযান চলোৱাৰ কথা ইতিমধ্যে প্ৰকাশ কৰা নাই DCP মৃণাল ডেকাই। আৰু DCP মৃণাল ডেকাই পোনপটীয়াভাৱে তেওঁ কৈছে যে আজিৰ দিনটোত কোনো ধৰণৰ তেনেকুৱা একো চিন্তা কৰিব লগা বিষয় নাথাকে চিটি চেণ্টাৰটোত। আৰু সমান্তৰালভাৱে কালিৰ দিনটোত আৰু এটা বিষয় যিহেতু পোহৰলৈ আহিছিল, চৰ্চিত হৈ পৰিছিল যে মহানগৰীৰ কেইবাটাও শ্বপিং মলত এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে। হয়তো সেই ক্ষেত্ৰত অসম আৰক্ষীয়ে দৃষ্টি ৰাখিব পাৰে, কিয়নো কালিৰ নিশাৰ ভাগৰ দুপৰ নিশা পৰ্যন্ত অসম আৰক্ষীয়ে প্ৰতিটো প্ৰান্তত, মহানগৰীৰ প্ৰতিটো প্ৰান্ততে অভিযান চলাইছিল। প্ৰতিটো প্ৰান্তত প্ৰতিখন গাড়ী, সেয়া ব্যক্তিগতই হওক বা সেয়া বাণিজ্যিক বাহন, প্ৰতিখন বাহনতে তালাচী চলাইছিল। গতিকে সেই যদি পৰিৱেশলৈ আমি লক্ষ্য কৰোঁ, তেনেহ'লে হয়তো কিছু পৰিমাণে অসম আৰক্ষী বা মহানগৰ আৰক্ষীয়ে দৃষ্টি ৰাখিব পাৰে, কঠোৰ দৃষ্টি নিবদ্ধ ৰাখিব পাৰে। কিন্তু আজিৰ দিনটোত যে চিটি চেণ্টাৰত এনেধৰণৰ কোনো পৰিৱেশ সূচনা নহয় বা অসম আৰক্ষীৰ যে কোনো ধৰণৰ যি অভিযান কাৰ্যসূচী যে নলয়, সেই কথা কিন্তু এই মুহূৰ্তত DCP মৃণাল ডেকাৰ মন্তব্যৰ পৰা কিন্তু স্পষ্ট হৈ পৰিছে। ইফালে স্বাধীনতা দিৱসত বোমা উদ্ধাৰৰ ঘটনাক লৈ অব্যাহত SRTৰ তদন্ত। উজনি অসমৰ পাছত নলবাৰী জিলা আয়ুক্তৰ কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক। কামৰূপ, নলবাৰী আৰু ওদালগুৰি জিলাৰ SP আৰু OC সকলৰ সৈতে ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হ'ল আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান হৰমিত সিং। বৈঠকত উপস্থিত থাকে IGP বিবেক ৰাজ সিং, পাৰ্থ সাৰথী মহন্ত আৰু DIG ইন্দ্ৰাণী বৰুৱা। আপুনিতো চব জানে যে অলপ দিন আগত এই বোমাৰ নিচিনা বস্তু পোৱা গৈছে কেইটামান জেগাত। নলবাৰীয়ে আছিলে, তামোলপুৰে আছিলে, লাষ্ট দুদিন মই আপাৰ আছামত হৈ আহিলোঁ, শিৱসাগৰ আৰু ডিব্ৰুগড়ত তাত থকা 11টা 12টা ডিষ্ট্ৰিক্টৰ এছ পি আৰু অ' চিবিলাকৰ লগত কথা পাতিলোঁ। চ' তাতে এইটো কথা কৈছিলোঁ, আজি আকৌ কওঁ যে আমাৰ প্ৰথম কাৰ্য আছে ৰাজ্যৰ ৰাইজ নিৰাপত্তা আৰু সুৰক্ষা দিবলৈ, আৰু কোনোৱে যিটো এইটো সুৰক্ষাক ভংগ কৰিবলৈ বিচাৰে এইটো দে উইল নট বি ফৰগিভেন, নাম্বাৰ ওৱান। নাম্বাৰ টু, এতিয়া কেনেকৈ আগবাঢ়িব লাগে, কেছৰ ৰিভিউ কৰিবলৈ আহিছিলোঁ, তদন্ত কেনেকৈ চলি আছে এইটো চাবলৈ আহিছোঁ, আৰু অ' চিবিলাকে এতিয়া কি কি ষ্টেপ ল'ব লাগে। আৰু চিম্পল কথা, আমাৰতো পিচফুল ষ্টেট ডেভেলপমেণ্টৰ কাৰণে আগবাঢ়ি আছে, চ' এইটো পিচ আৰু ডেভেলপমেণ্টক আমি কাকো ভংগ কৰিব নিদিওঁ, এইবিলাকে কথা পাতিবলৈ আজি নলবাৰী আহিছোঁ। কালি বেলেগ ডিষ্ট্ৰিক্টত যাম। আই উইল বি ডুইং দিছ অন দি ইনষ্ট্ৰাকশ্যনছ অফ দ্য হায়েষ্ট ফৰ্মেশ্যন ইন দি এণ্টায়াৰ ষ্টেট। চিম্পল চি বাত সমজিয়ে, চিম্পল কথা যে এটা ফিয়াৰ চাইক'ছিছ ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰা হৈছে। এই ফিয়াৰ চাইক'ছিছটো ৰাইজক বা ষ্টেটক হেল্প নকৰে, বাট দেৰ ইজ বিন ন' উই ডোণ্ট চি এনিথিং। ৰেষ্ট যিটো তদন্তত ওলাব এইটো লাহে লাহে এতিয়া লিড বহুত পোৱা হৈছে। ইন অল দ্য ডিষ্ট্ৰিক্টছ আপুনি জানে যে SIT ফৰ্ম হৈছে, 10টা SIT ফৰ্ম হৈছে, 10টা কেছ ৰেজিষ্টাৰ হৈছে। চ' তদন্তত লিড ওলাই আছে, গোটেই কথাটো অলপ দিন ভিতৰত আপুনি গোটেই গম পাই যাব। আৰু ইফালে চিটি চেণ্টাৰ কাণ্ডৰ পাছতেই নিশা সষ্টম হ'ল মহানগৰ আৰক্ষী। মহানগৰীৰ প্ৰান্তে প্ৰান্তে চলিল আৰক্ষীৰ তালাচী অভিযান। গুৱাহাটীৰ কমাৰ্চ কলেজৰ সন্মুখতো চানমাৰী আৰক্ষীয়ে প্ৰতিখন বাহনত তন্ন তন্নকৈ চলালে পৰীক্ষা। এনেদৰে আৰক্ষীক দৌৰাইছে ভুৱা ইমেইলে। এফালে স্বাধীনতা দিৱসৰ 25টা স্থানত বোমা সংস্থাপনৰ তথ্য আলফা স্বাধীনৰ, আৰু তাৰ পিছতে বহি থাকিব পৰা নাই অসম আৰক্ষী। লগতে মহানগৰ আৰক্ষীৰ থৰকাচুটি হেৰুৱালে এটা ইমেইলে, যিটো ভুৱা ইমেইল বুলি ইতিমধ্যে অভিহিত কৰিছে মহানগৰ আৰক্ষীয়ে। কিন্তু তথাপিও আশ্বস্ত হ'ব পৰা নাই, আৰু তাৰ পিছত মহানগৰীৰ ঠায়ে ঠায়ে প্ৰান্তে প্ৰান্তে চলিল আৰক্ষীৰ নিশ্চিদ্ৰ তালাচী। সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াৰ প্ৰতিবেদন আগবঢ়াইছোঁ। নিশ্চয়কৈ যিহেতু গুৱাহাটী মহানগৰীত বোমাতংকই বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। আমি শেহতীয়াকৈ যি চিটি চেণ্টাৰ পৰিৱেশ দেখুৱাইছিলোঁ, তাত বোমাতংকই বিৰাজ কৰা দেখিবলৈ পোৱা গৈছিল। 4:30 বজাৰ যি ঘটনা আছিল, তাৰপিছতে কিন্তু গুৱাহাটী মহানগৰ সষ্টম হৈ পৰা দেখিবলৈ পোৱা গৈছে। এক কঠোৰ নিৰাপত্তা বেষ্টনী তেওঁলোকে গঢ়ি তোলা পৰিলক্ষিত হৈছে। মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী কমাৰ্চ কলেজৰ সন্মুখত, আৰু মোৰ সহযোগী ইতিমধ্যে দেখুৱাইছে পৰিৱেশ। এনেদৰে গুৱাহাটী কমাৰ্চ কলেজৰ সন্মুখত চানমাৰী আৰক্ষীৰ সহযোগত তেওঁলোকে ইতিমধ্যে কঠোৰভাৱে নিৰাপত্তা গ্ৰহণ কৰিছে। আৰু এনেদৰে যিসমূহ বাহন আহিছে, এই পথেদি যিসমূহ বাহন আহিছে কমাৰ্চ কলেজৰ সন্মুখেদি, সেই বাহনসমূহক কটকটীয়া নিৰাপত্তাৰ কাৰণে তালাচী চলাইছে। পূৰা নিষিদ্ধ তালাচী চলোৱা আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকলৈ দেখুৱাইছে। এনেদৰে যিসমূহ 2চকীয়া 4চকীয়া বাহনসমূহ আহিছে, সেই বাহনসমূহৰ ডিকি খুলি সম্পূৰ্ণকৈ তন্নতন্নকৈ পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে। আৰু আনহাতে যদি লক্ষ্য কৰে গুৱাহাটী মহানগৰীৰ এই চানমাৰীৰ সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত আমি যদি কওঁ উলুবাৰীত তেনেদৰে চেকিং চলাইছে বা তালাচী চলাইছে। তাৰ সমান্তৰালকৈ দিছপুৰ লাষ্টগেটত এনেদৰে যি তালাচী আছে, তালাচী চলোৱা পৰিলক্ষিত হৈছে। সমান্তৰালকৈ যদি আমি কওঁ হাতীগাঁৱৰ কথা ক'ব পাৰোঁ, হাতীগাঁৱতো এনেদৰেই যি তালাচী চলোৱা, নিষিদ্ধ তালাচী চলোৱা পৰিলক্ষিত হৈছে। আৰু বশিষ্ঠ চাৰিআলিত এনেদৰে তালাচী চলাইছে, তালাচী চলাইছে আৰক্ষীয়ে। স্বাধীনতা দিৱসৰ দিনা আলফা স্বাধীনে বোমা সংস্থাপন কৰাৰ বিৰুদ্ধে কঠোৰ হুংকাৰ প্ৰদান কৰিছে আৰক্ষী সঞ্চালক প্ৰধান JP সিঙে। ঘটনা সন্দৰ্ভত তদন্ত চলাই থানাই থানাই জেৰা চলোৱা হৈছে প্ৰাক্তন আলফাকে ধৰি বিভিন্নজনক। আৰক্ষীৰ সোধা পোছাৰ পৰা সাৰি নগ'ল সাধাৰণ লোকৰ পৰা বিৰোধী ৰাজনৈতিক নেতা কৰ্মীও। স্বাধীনতা দিৱসৰ দিনা আলফাৰ বোমা সংস্থাপন, গৃহ বিভাগৰ কাৰ্যদক্ষতাক সৰ্বত্ৰ সমালোচনা। প্ৰতিক্ৰিয়াৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীৰ ঘোষণা, আলফাই আলফাৰ কাম কৰিছে, আৰক্ষীয়ে আৰক্ষীৰ কাম কৰি যাব। এতিয়াতো পুলিচৰ কাম পুলিচে কৰিব, আলফাৰ কাম আলফাই কৰিব। দুইটা পক্ষ এনেকুৱা কাম কৰি আছে যোৱা 40 বছৰৰ পৰা। কেতিয়াবা কোনোবা ছাকচেছ হয়, কেতিয়াবা কোনোবা ছাকচেছ হয়। আলফাৰ কাৰ্যকৰোৱাৰ হুংকাৰ আৰক্ষী সঞ্চালক প্ৰধানৰ। অসমৰ উন্নয়নক নষ্ট কৰিবলৈ যিবোৰ মানুহ ওলাইছে তেওঁলোকৰ বিৰুদ্ধে আমি ষ্ট্ৰং একশ্যন ল'ম। আই এম নট ডিচাৰ্টেন I am not feeling helpless. I am sure Assam police will fight this out just like it has fought in the last 40 years. Alphar Bumai Nidra Horise Ahom Arokhir. 29ta sthanot Alphar hoi kune ketia hongstapon korile Buma. Tar clue bisari hairan Ahom Arokhi. ঘটনার তদন্ত চলাই থানায় থানায় জেরা প্রাক্তন আলফাকে ধৰি বিভিন্নজনক আৰক্ষীৰ সোধাপোছাৰ পৰা হাৰি যোৱা নাই সাধাৰণ লোকৰ পৰা বিৰোধী ৰাজনৈতিক দলৰ নেতা কৰ্মীও দেওবাৰে নিশা নলবাৰী আৰক্ষীয়ে সোধাপোছা কৰে নলবাৰী জিলা ৰাইজৰ দলৰ সভাপতি তথা কেন্দ্ৰীয় মুখপাত্ৰ জ্ঞানেন্দ্ৰ চক্ৰৱৰ্তী ৰাইজৰ দলৰ নলবাৰী জিলা সাধাৰণ সম্পাদক কমল শৰ্মা সুধিছে ইয়াত কোনোবাই বোমা দিছে কিন্তু আমাক ধৰিছে আমি লিংকমেন আমি জানো নেকি এই ধৰণৰ বিভিন্ন মানে উদ্ভৱ প্ৰশ্ন বুলি কৈছে ভাবিব নোৱাৰা কথা আনহাতে শিৱসাগৰত আইডি স্থাপন সন্দেহত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 4 যুৱকক দেওবাৰে গ্ৰেপ্তাৰ কৰা 4 যুৱকৰ ভিতৰত মিণ্টু চেতিয়া সমীৰ আহমেদ আৰু ৰাজীৱ কলিতাক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে প্ৰেৰণ কৰিছে জেললৈ আনহাতে বৰ্তমানেও আৰক্ষীৰ জিম্মাত আছে বিদ্যুৎ বৰুৱা নামৰ যুৱকজন নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কলকাতাৰ ঘটনাই দেশ কঁপাই যোৱাৰ পাছতো সুবুদ্ধি অহা নাই একাংশ লোকৰ মূৰত এইবাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতালত 5 জনীয়া উদণ্ড যুৱকৰ আক্ৰমণৰ বলি হ'ল চিকিৎসক জি এম চি এইচৰ জৰুৰীকালীন কক্ষতে প্ৰহাৰ কৰে একাংশ কনিষ্ঠ চিকিৎসকক এটা পথ দুৰ্ঘটনাত পতিত হোৱা যুৱকক অনা হৈছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতাললৈ অচেতন অৱস্থাত অনা চলগিৰা অগিতক চাংমা নামৰ যুৱকজনক হাসপাতালতে মৃত্যু হোৱাৰ পাছত একাংশ আত্মীয়ে প্ৰহাৰ কৰে কনিষ্ঠ চিকিৎসকক নুনমাটি আৰক্ষীয়ে চিকিৎসাৰ বাবে লৈ গৈছিল যুৱকজনক কিন্তু একাংশ কনিষ্ঠ চিকিৎসকজনে যুৱকজনৰ চিকিৎসাত গুৰুত্ব নিদিয়াৰ অভিযোগ তুলি প্ৰহাৰ কৰে 5জন উদণ্ড যুৱকে এই ঘটনাক লৈ জি এম চি এইচৰ জৰুৰীকালীন কক্ষত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় কনিষ্ঠ চিকিৎসকসকলে ভঙাগড় থানাত দিয়া এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় উদণ্ড যুৱককেইজনক একাংশ ৰোগীৰ আত্মীয়ৰ চিকিৎসকক আক্ৰমণৰ ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাজ্যজুৰি প্ৰায়ে চিকিৎসকসকলৰ ওপৰত চলি আহিছে আক্ৰমণ চৰকাৰক চিকিৎসকসকলে নিৰাপত্তাৰ দাবী জনাই আহিছে বিগত সময়ছোৱাত আৰু বিশেষকৈ কলকাতা কাণ্ডৰ পিছত সৰ্বত্ৰে প্ৰতিবাদ অব্যাহত আছে আৰু তেনে সময়তে পুনৰ চিকিৎসকক আক্ৰমণৰ ঘটনা সংঘটিত হ'ল জি এম চি এইচত আচলতে ৰোগীগৰাকী প্ৰথমতে আন্নন হিচাপে আহিছিলে নুনমাটি থানাৰ পৰা আনিছিলে আননোনেই আছিলে কেছটো আননোন হিচাপে ভৰ্তি কৰাইছিলে আৰু আননোন হিচাপে তেওঁ তাত হয়তো বহুত সময় পৰি আছিল আৰু পুলিচে উঠাই নালাগে যেতিয়ালৈকে তেওঁ আনিলে তেতিয়ালৈকে তেওঁ যেতিয়া হস্পিটেল ৱাৰ্ডত ভৰ্তি হ'ল তেতিয়ালৈকে তাত অহাৰ কিছু সময় পিছত তেওঁ মৃত্যু হোৱাৰ পিছত এই যেতিয়া গম পালে হয়তো তেওঁলোকৰ আত্মীয় কোৱাত গম পালে তেওঁ শিলপুখুৰীৰ মানুহ বুলি কৈছে কোনোবা চাংমা উপাধি তেওঁলোকে আহি আমাৰ ডক্টৰক কিছু অসভ্য আচৰণ কৰে আৰু ৱাৰ্ডৰ ভিতৰতে তেওঁক এজনে গৈ খেদি গৈ প্ৰহাৰো কৰে গতিকে সেই সূত্ৰে আমাৰ চিকিৎসকে লগে লগে আমাৰ কৰ্তৃপক্ষক আমাক জনাই দিয়ে আৰু আমাৰ ছুপাৰিণ্ট অফিচৰ তৰফৰ পৰা তাৎক্ষণিকভাৱে আমাৰ এফ আই আৰ এটা লজ কৰা হয় আৰু এফ আই আৰ লজৰ ওপৰত তেওঁলোকে কেইজনমান মানুহক ডিটেইন কৰিছে আজি আৰু শুনিব পোৱা মতে তেওঁলোকেও এটা প্ৰতি হিচাপত এটা লজ কৰিছে সেইটো আমাৰ বিচাৰ্য নহয় আমাৰ বিচাৰ্য হ'ল এতিয়া আমাৰ এ চি পি আহিছিলে দিছপুৰ থানাৰ আৰু আমাৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আহিছিলে আমি দুজনে কৈছোঁ যে আমাৰ কথা হ'ল কি আমাৰ যিটো আসাম হস্পিটেল আৰু হেল্থ এষ্টাব্লিছমেণ্ট প্ৰটেকশ্যন এক্ট যিটো আছে সেই এক্টৰ অধীনত আমি সেইটো উল্লেখ কৰি আমি এফ আই আৰ লজ কৰিছোঁ তাৰ ওপৰত বিচাৰ হ'ব লাগে আৰু তাৰ ওপৰত দোষী সাব্যস্ত কৰি তেওঁলোকক শাস্তি দিব লাগে হয় ইম'চনেল হোৱাটো স্বাভাৱিক মানুহ এজন কোৱাৰ পিছত কিন্তু যিজন মানুহ আননোন হিচাপে আহিছে কাৰো কোনো এটেণ্ডেণ্ট অহা নাই অহাৰ পিছত তেওঁক যেতিয়া আনি পেলাই পুলিচে ভৰ্তি কৰাৰ পিছত যেতিয়া হস্পিটেলত চিকিৎসাধীন অৱস্থাত তেওঁৰ মৃত্যু হোৱাৰ পিছত তেওঁ আকৌ তেওঁলোকে কমপ্লেইন কৰিছে যে আমাৰ ইয়াতে কোনো চিকিৎসা যদি পোৱা নাই কেনেকৈ আনি ইয়ালৈ ৱাৰ্ডলৈ আহিল কোনে আনিছেতো চিকিৎসা চলি আছিলে ডক্টৰে চাই আছিলে তাত গতিকে এইটো এটা তেওঁলোকৰ অভিযোগ। গতিকে অভিযোগ আৰু সেইটো বিষয়ত মই কোনো কমেণ্ট নকৰোঁ। গতিকে এইটো পুলিচে চাব। ৰঙাপুৰাৰ কলনী চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি। গেটৰ চকীদাৰক গালি গালাজ কৰাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। বাগিচাখনৰ ফেক্টৰী মেনেজাৰ হীৰা পাছোৱানে অশ্লীল গালি গালাজ কৰাৰ লগতে অপদস্থ কৰাৰ অভিযোগ। ফেক্টৰী মেনেজাৰ আৰু মেনেজাৰে চাহপাত চুৰি কৰাৰ অভিযোগ শ্ৰমিকৰ। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত হয় ৰঙাপুৰা আৰক্ষী। শ্ৰমিকসকলক শান্ত কৰাৰ চেষ্টা ৰঙাপুৰা আৰক্ষীৰ। ঘটনাস্থলীত অব্যাহত তীব্ৰ উত্তেজনা। ঘটনাটো এটাই হ'ল, মই তাৰ বঙলাত কাম কৰোঁ, মাল চাহপাতিটো চকীদাৰবিলাক মানে লৈ যায় তাত, বিনা গেট পাছত লৈ যায় নেকি এইটো মই গম নাপাওঁ, কিন্তু লৈয়ে যায় আৰু এই গেটততো মই কাম নকৰোঁ, এই চকীদাৰবিলাকেই জানিব। এইটো মই বঙলাৰ কথাটো কৈছোঁ যে বঙলাত তাৰ মানে গুদামৰ নিচিনা মাল থাকে, বিক্ৰম চাহৰ বাংলা গুদাম নিচিনা মাল থাকে, বাংলাততো তেনেকুৱা থাকিব নালাগে। নিশাৰে পৰা অহা বৰষুণৰ ফলত মহানগৰীৰ বিভিন্ন প্ৰান্তত পুনৰ কৃত্ৰিম বানৰ সৃষ্টি হৈছে, যাৰ ফলত মহানগৰীৰ হাতীগাঁও, পাঞ্জাবাৰী, বেলতলা, অনিলনগৰ, নবীননগৰ, ৰুক্মিণীনগৰ, ৰাজগড়কে ধৰি বিভিন্ন অঞ্চলৰ ৰাজপথ অলিয়ে গলিয়ে একাঠু পৰ্যন্ত পানী। কৃত্ৰিম বানৰ বাবে পুৱাই নিজ কৰ্মস্থলী কণকণ শিশুকে ধৰি ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ আহিবলগীয়া হোৱাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। আনহাতে মহানগৰীৰ অধিকাংশ অঞ্চলত মানুহৰ ঘৰৰ ভিতৰতো সোমাইছে কৃত্ৰিম বান। নিশাৰে পৰা মহানগৰীত পুনৰ বৰষুণ, মজলীয়া বৰষুণ, কিনকিনীয়া বৰষুণ, ধাৰাসাৰ বৰষুণ আহি আছে আৰু তেনেস্থলত পুনৰ কৃত্ৰিম বানত বুৰ গৈছে মহানগৰীৰ বিস্তীৰ্ণ অঞ্চল, বিশেষকৈ হাতীগাঁও, অনিলনগৰ, নবীননগৰ, বেলতলা, ৰাজগড়, ৰুক্মিণী গাঁওকে ধৰি বিভিন্ন অঞ্চলৰ অলিয়ে গলিয়ে এতিয়া একাঠু পৰ্যন্ত পানী। পুৱাৰে পৰা যথেষ্ট দুৰ্ভোগ ভুগিছে বিশেষকৈ স্কুলসমূহলৈ ওলাই অহা কণ কণ ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলে দুৰ্ভোগ ভুগিছে। বিভিন্ন প্ৰান্তত বন্দী হ'বলগীয়া হৈছে, জলবন্দী হৈ আছে বহুখিনি জনতা, আনকি বহু লোকৰ বাসগৃহতো পানী সোমোৱাৰ তথ্যও লাভ কৰা হৈছে। হাতীগাঁৱৰ পৰা সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ। অসীম, কি পৰিস্থিতি বৰ্তমান হাতীগাঁৱৰ? জয়ন্ত, এজাক বৰষুণতে গুৱাহাটী মহানগৰীৰ যি ছবি সলনি হয়, সেই দৃশ্য বা সেই ছবি আজিও দেখিবলৈ পোৱা গৈছে। হাতীগাঁও যিহেতু আছোঁ, হাতীগাঁৱৰ ৰাজপথৰ প্ৰথমে মই পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছোঁ। চাওক, হাতীগাঁৱৰ ৰাজপথত বৰ্তমান একাঠু পৰ্যন্ত পানী পাইছে আৰু যদি কিছু সময় বৰষুণ এনেদৰে অব্যাহত থাকে তেনেহ'লে ভয়ংকৰ এক পৰিৱেশ যে সূচনা হ'ব সেই কথা কিন্তু এই মুহূৰ্তত নিশ্চিত। কিয়নো নিশাৰ ভাগৰ পৰা যি বৰষুণ, ধাৰাবাহিকভাৱে যি বৰষুণ অব্যাহত আছে আৰু তাৰ মাজতে কিছু সময় পূৰ্বৰ পৰা বৰষুণৰ যি পৰিমাণ, সেই পৰিমাণ ক্ৰমান্বয়ে বৃদ্ধি পাইছে। আৰু এই মুহূৰ্তত যিহেতু স্কুললৈ ছাত্ৰ ছাত্ৰীসকল যোৱাৰ সময়, অফিচ কাছাৰীলৈ বিভিন্ন লোকসকল ওলাই অহাৰ সময়, গতিকে সেই সময়তে বৰষুণৰ পৰিমাণ যেনেদৰে বৃদ্ধি পাইছে তাৰ প্ৰতি লক্ষ্য ৰাখি কিন্তু প্ৰতিগৰাকী সাধাৰণ লোকে কিন্তু এই মুহূৰ্তত আতংকিত হৈ পৰিছে। প্ৰতিগৰাকী লোকে চিন্তা কৰিছে যে কেইটামান দিনৰ পূৰ্বে যি পৰিৱেশ সূচনা হৈছিল সেই পৰিৱেশ আজিৰ দিনটোত আকৌ হ'ব নেকি। এগৰাকী লোক এই মুহূৰ্তত ওলাই আহিছে, মই তেওঁৰ সৈতে অকণমান কথা পাতিম। দাদা, ক'ত যাব? ইমান বৰষুণ, তাৰ মাজতে পানী, কেনেকৈ যাব এতিয়া? ফুটপাথেদি? ফুটপাথ ৰাস্তাই দিতো যাব নোৱাৰে, মানে এতিয়া অহা যোৱা কৰিবৰ কাৰণে ফুটপাথে কা কৰেঙ্গে, পানী ৰোড মেতো পানী হে, পানী জম গয়া তো সব তো ভিগ जाएगा हम लोग का सामान, इसलिए ফুটপাথ ব্যবহার करने पड़ता है। এগৰাকী লোক এনেদৰে দেখিবলৈ পোৱা গৈছে, ওলাই কাপৰ কাৰণে কিন্তু বৰষুণে বিধি পথালি দিছে। ক'ত যাব দাদা? মাছ আনিছে? এবিসি মাছ আনিছে? অ, মাছ আনিছে। কি ক'ব, ইমান বৰষুণ, তাৰ মাজত পানী, ৰাজপথত ৰাস্তাত থকা গাঁতসমূহৰ বাবেও তেওঁলোকে ভয় খায়। কাৰণ গুৱাহাটী মহানগৰীত যেতিয়াই এজাক বৰষুণ আহে, বৰষুণজাক অহাৰ লগে লগে যি পৰিৱেশৰ সূচনা হয় তাৰ মাজতেই যেনেদৰে ৰাস্তাসমূহত থকা বা পথসমূহত থকা যিসমূহ গাঁত, সেই গাঁতসমূহে কিন্তু বিভিন্ন সময়ত বিভিন্ন দুৰ্ঘটনাত পতিত হ'ব লগা হয় বা বিভিন্ন দুৰ্ঘটনাৰ সন্মুখীন হ'ব লগা হয় সাধাৰণ লোকসকল। গতিকে তেওঁলোকে এনেদৰে এজাক বৰষুণ অহাৰ লগে লগে ফুটপাথেদি তেওঁলোকে অহা যোৱা কৰিব লগা এই পৰিৱেশ সূচনা হয়। দাদা, ক'ত যাব? হাতীগাঁৱত যাব। ইমান বৰষুণ, ফুটপাথেদি আহিব লগা হৈছে, সদায় হয়। এজাক মানে বৰষুণ আহিলেই হয়, বৰষুণ দিলে এই অৱস্থা। কি ক'ম, এই আৰু ভাল নহয় এইখিনি। ভাল নহয়। ভাল নহয়। সৰকাৰে পাৰিবনে কৰিব? সৰকাৰ নোৱাৰে। সৰকাৰে নোৱাৰে। নোৱাৰে নোৱাৰে নোৱাৰে। সৰকাৰে কৰিব নোৱাৰে। সৰকাৰে একো কৰিব নোৱাৰে বুলি তেওঁলোকে মন্তব্য কৰিছে। আসলতে প্ৰতিদিন যেতিয়া বৰষুণ এজাক আহে প্ৰতিদিনে এই পৰিবেশ বা এই দৃশ্য দেখিবলৈ পোৱা যায়। আৰু তাৰ সমান্তৰালভাৱে যদি মই জয়ন্ত এই মুহূৰ্তত কওঁ যে হাতীগাঁৱৰ যি বানৰ পৰিবেশ, সেই পৰিবেশ কিন্তু প্ৰতিদিনে এবছৰতকৈ আন এবছৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। বিগত বৰ্ষত যেনেদৰে পৰিৱেশ সূচনা হৈছিল এজাক বৰষুণত, কিন্তু এই পৰিৱেশ হয়তো গলিসমূহত বা যিসমূহ বাইলেন, সেই বাইলেনসমূহত দেখিবলৈ পোৱা গৈছিল। কিন্তু ক্ৰমান্বয়ে এজাক বৰষুণ হোৱাৰ লগে লগে মূল ৰাজপথত, হাতীগাঁৱৰ মূল ৰাজপথত কিন্তু একাঠু পৰ্যন্ত পানী হোৱা দেখিবলৈ পোৱা গৈছে। কি কাৰণত এনে পৰিৱেশ সৃষ্টি হৈছে বা কিয় প্ৰতিদিন এনেদৰে যি বানৰ যি বিভীষিকা, সেই বিভীষিকা ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে? ধন্যবাদ জনাইছোঁ অখিল দত্ত আপোনাক। ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ। খন্তেক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ।